বগাই চেনিমাই কপৌ ফুল আনি দিম পাহাৰ বগাই বগাই চেনিমাই কপৌ ফুল আনি দিম চেনিমাই আকৌ গাইছিলোঁ নাখাওঁ বুলিলেও খুৱাইছিলা মোকে জোৰে কৰি যাওঁ বুলিলেও ৰখাইছিলা তুমি হাতত ধৰি সেয়া মৰম নাছিল যদি আছিল নো কি সেয়া মৰম নাছিল যদি আছিল নো কি এইটো গাই শেষ কৰি দিম আছে এতোলা সোণেৰে মীনা কৰাই কৰাই আঙঠি মই গঢ়াই দিম মৰম তুমি দিবানে জুৰি জুৰি কৰি হাতৰে লহৰৰ গামখাৰু মই আনি দিম আমাকনো ভাল পাবানে আমাৰনো বিহুতলিত হ'বা তুমি নাচনি দেহা তোমাৰ লাৱনি হ'ব বিহু শুৱনি নাচ নাচনি ময়ো নুগৈ ঢুলীয়া ময়ো নুগৈ ঢুলীয়া ধন্যবাদ আৰু বিশেষ দীঘলীয়া নকৰোঁ পুনৰবাৰ আপোনালোকলৈ শ্ৰদ্ধা জনালোঁ আৰু আপোনালোকৰ আশীৰ্বাদ কৰিব যাতে আমিও ভালে কুশলে থাকোঁ এই বিহুৰে মঞ্চত আই লাভ ইউ গানটো কেনেকৈ ভাল লাগিব গাব সেইকাৰণে সেইটো আমাৰ বগীতৰ আছিলে দুচকু কাজলেৰে ভৰা মৌখনা উঠৰে ভাষা হ'ব আৰু এতিয়া গানটো বহুত আছে এতিয়া ইটোৰ পিছত সিটো বহুখিনিয়ে হয় এফাকি দুফাকি তথাপিও গালোঁ আৰু এপাহ ফুল ভাল লাগে নাচনি ঐ শেৱালি এটি নাম ভাল লাগে গীতাঞ্জলি নৈকানৰ বিৰি নাবা লাগি ঐ হালিছে আমাৰ গীতাঞ্জলি যৌৱনত ভৰি দিলে চাবা গীতাঞ্জলি যৌৱন তোমাৰ উতলা উতলা যৌৱনত আহে বহু ধুমুহা পাহৰিছোঁ আৰু বাৰু যি নহওক ধন্যবাদ আপোনালোকৰ ইমান মৰম চেনেহ আমাৰ দৰে শিল্পী গায়কলৈ আৰু এই মৰম চেনেহতে আমাৰ অসমীয়া শিল্পীসকলে প্ৰাণ পাই উঠে আৰু আজিকালি ভয়েই লাগে একো কথাই ক'ব নোৱাৰি মানে মিডিয়াত মানুহবোৰ ইমান বেছি এক্টিভ হৈ থাকে তেওঁলোকে কিবা এটা কথা কওঁ কিবা এটা মতলব উলিয়াই দিলে আজি যাতে মোৰ পৰা একো মতলব নোলায় আৰু সেইটোৱে ভয় লাগে বাৰু আমাৰ বাইদেউ এগৰাকীয়ে কৈ থৈ গ'ল আৰু কোনটো ক'লে আপুনি শহুৰৰ ঘৰলৈ কিমান বাট আছে কিমান বাট আছে তই জৰে বিষে ভোকে পিয়াহে মৰিছোঁ মই তোৰ শহুৰৰ ঘৰলৈ কিমান বাট আছে শহুৰৰ ঘৰলৈ কিমান বাট আছে জৰে বিষে কঁপিছে গা ভোকে পিয়াহে মৰিছোঁ ধন্যবাদ আছিল বাৰু যি কি নহওক অসমৰ ৰাইজৰ অতি মৰমৰ বাপতি সাহোন বহাগৰ বিহুটি আমাৰ গোটেই অসমতে উদযাপিত হৈ আছে তাৰ মাজত শিৱসাগৰৰ কথা সদায় সুকীয়া য'ৰ ৰংঘৰৰ বাকৰিৰ পৰা আমি নগঞা ল'ৰা আমি বিহু শিকিছিলোঁ তেনেকণ ঠাইত মোক আজি মাতি এখন বিহুৱান এখন সম্বৰ্ধনা পত্ৰ দিয়া মোৰ কাৰণে সঁচাই গৌৰৱৰ কথা বাৰু আজি এই সুন্দৰ ঠাইকণত আহি কণ আমাৰ মইনাসকলে নাচি থকা যিটো অনুষ্ঠান দেখি সঁচাই আপ্লুত হ'লোঁ ইয়াত
অসমৰ কলা সংস্কৃতি তেওঁলোকে প্ৰকাশ কৰিলে সঁচাকৈ ভাল লাগিল আৰু আজি মুকলি বিহুত মই মুকলি বিহুৰ ঢোল পেঁপা গগনা বা নাচনি থকা অৱস্থাত আহি পাম বুলি ভাবিছিলোঁ তেনেকুৱা অনুষ্ঠান চাগে মোৰ চাবলৈ মই নাপালোঁ বাৰু যি নহওক মই আপোনালোকলৈ শুভেচ্ছা জনালোঁ আপোনালোকে আশীৰ্বাদ কৰিব ইয়াত থকা নতুন ল'ৰা ছোৱালী বহুতে কি ঠিক তেওঁ মোৰ গীত নতুনকৈ শুনিছে নাই নাজানো কিন্তু তেওঁলোকৰ অভিভাৱকসকলে নিশ্চয় শুনিছে ইয়াত থকা বহু ল'ৰা ছোৱালী চাগে জন্মই হোৱা নাছিল মই যেতিয়া গান প্ৰথম ৰেকৰ্ডিং কৰিছিলোঁ 1986ৰ পৰা মই গান গাইছোঁ এতিয়ালৈকে এই বছৰ 2-এটা গীত ৰিলিজ হৈছে তাৰ আগৰ বছৰ হৈছে লাহে লাহে আগতকৈ কমকৈ গোৱা হৈছোঁ তথাপিও বহাগৰ বতৰত ৰৈ থাকিব নোৱাৰোঁ মনত পৰে শদিয়াৰ পৰা ধুবুৰীলৈ গীতবোৰ গাই ফুৰা আগৰ সময়বোৰ মনত পৰে তথাপিও অনুষ্ঠান পৰিৱেশন কৰিবলৈ মাতে সেইবিলাক অনুষ্ঠানলৈ যাওঁ আজিও আহিছোঁ আৰু শিৱসাগৰত মোৰ আৰু এখন অনুষ্ঠান আছে এইবাৰেই এই কেইদিনমান পাছলৈ ঠাইখিনিহে মোৰ মনলৈ অহা নাই বাৰু যি নহওক মই শুভেচ্ছা জনালোঁ শুভকামনা জনালোঁ আৰু সভাপতি ডাঙৰীয়া কৈছে আপুনি এফাকি হ'লেও বিহু গাই শুনাব লাগে মই গাই শুনাওঁ আৰু তেখেতে ঘোষকজনে কোৱা মতে যিবোৰ গীত আছিল মোৰ সেই সময়ৰ মন ফাগুনৰ পচুৱাৰ কথা কৈছিলে তাৰপিছত গছকত ভাঙি যাওঁ যতৰৰ কথা কৈছিলে মইনা চৰাই মইনা মাত বগীতৰা এইবিলাক ঢেঁকী দে উমুৰে লাহৰি আই লাভ ইউ বগীতৰাৰ গীত যিবোৰ তোমাক মন দিলোঁ ফাগুনত তুমি জানা বগীতৰা বা মইনা চৰাই মইনা মাতৰ তোৰ শহুৰৰ ঘৰলৈ এইবিলাক গীত তেখেতে মনত পেলাই দিলে ইফালে আমাৰ এইফালৰ শিল্পীৰ লগত মিলি কৰা কাম আছিলে নলবিৰিণাৰ পাত ব্ৰহ্মপুত্ৰত হালিছে জালিছে মন ফাগুনৰ পচুৱা এইবিলাক গীত বাৰু যি নহওক নলবিৰিণাৰ পাত বাৰু অকণমান জুজুৰ গাওঁ ঐ নাহৰ ফুল ফুলি বৰৈ বতৰ কেতেকী চৰায়ে কাটে সৰু তাও মৰুৱা কাঠৰে যতৰ নলবিৰিণাৰ পাত ব্ৰহ্মপুত্ৰত হালিছে জালিছে বগাকৈ বগলী নীল আকাশত উৰিছে আহিছে বহাগীতাই মাকৰ ঘৰলৈ বৰদৈ চিলা হৈ গছে বনে ফলে ফুলে যাবগৈ তাই ধৰণী ধুনীয়া কৰি থৈ এইটো আছিলে ফুলমইনা নামৰ এলবামটোৰ গীত ৰুবুল বৰা আপোনালোকৰ চবেই চিনি পাই চাগে ৰুবুল বৰাৰ তাৰপিছতে আমি কৰিছিলোঁ মন ফাগুনৰ পচুৱা অ মনালিছা বলিছে বুকুৰ মাজতে তোমাক দেখাৰ পৰা অ মনালিছা সেই এলবামতে আছিল এইকেইদিনত সেই গীতটো খুব চলি আছে জাৰণিৰ মাজতে কি চৰায়ে ডিঙি আই কিয় বাৰু ডিঙি আই তোৰ মনৰ ভিতৰত কোনে বাৰু জুমি চাই কিয় বাৰু জুমি চাই ও জানমণি ঐ মোৰ মনৰে নিজানত তোৰ মনৰে নিজানত ঐ কাৰে ঐ ছবিটি তই দূৰে দূৰে থাকি মোৰ কলিজা নাখাবি ধন্যবাদ গালোঁ অকণমান গাই শুনালোঁ